মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অষ্টম শ্ৰেণীৰ ইংৰাজীৰ ৰিড ফৰ প্লিজাৰ অংশটোৰ তৃতীয়টো গল্প আলোচনা কৰিম। এই গল্পটোৰ শিৰোনাম হ'ল দ্য ছেকেণ্ড ভইচ অফ চিনবাদ, অৰ্থাৎ চিনবাদৰ দ্বিতীয় যাত্ৰা। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবা। গতিকে আজিৰ গল্পটো আৰম্ভ কৰা আহা। This is the adventure story of a sailor named Sinbad who lived in Baghdad during the rule of Khalif Harun al-Rashid. খলিফা হাৰুন আল-ৰছিদৰ শাসনকালত বাগদাদত বাস কৰা চিনবাদ নামৰ এজন নাবিকৰ এয়া দুঃসাহসিক কাহিনী। তোমালোকৰ কিতাপত খালিফ হাৰুন আল-ৰছিদ বুলি যিটো নাম দিয়া আছে, তেখেতৰ শুদ্ধ নামটো হ'ব খালিফ Harun al-Rashid. Sinbad made 7 voyages and every time he was just lucky to come back alive. চিনবাদে 7টা যাত্ৰা কৰিছিল আৰু প্ৰতিবাৰেই তেওঁ জীৱিত হৈ উভতি অহাৰ বাবে ভাগ্যৱান আছিল। This story relates to his second voyage as narrated by Sinbad himself. এই কাহিনীটো চিনবাদে নিজে বৰ্ণনা কৰা তেওঁৰ দ্বিতীয় যাত্ৰাৰ সৈতে সম্পৰ্কিত। অৰ্থাৎ তেখেতে তেখেতৰ জীৱনকালত মুঠ 7টা যাত্ৰা কৰিছিল। তাৰ ভিতৰত এই কাহিনীটো হ'ল দ্বিতীয়টো যাত্ৰাৰ সৈতে সম্পৰ্কিত এটা কাহিনী। After my first voyage, I was enjoying a life of peace and luxury. মোৰ প্ৰথম ভ্ৰমণৰ পিছত মই শান্তি আৰু বিলাসিতাৰ জীৱন উপভোগ কৰি আছিলোঁ। One day it occurred to me that I could as well travel around the world and make money by trading. এদিন মোৰ মনলৈ আহিছিল যে মই বিশ্বজুৰি ভ্ৰমণ কৰিব পাৰোঁ আৰু ব্যৱসায় কৰি টকা উপাৰ্জন কৰিব পাৰোঁ। Soon after, I bought goods and boarded a ship for my voyage. তাৰ ঠিক পিছতে মই সামগ্ৰী কিনিছিলোঁ আৰু মোৰ যাত্ৰাৰ বাবে এখন জাহাজত উঠিছিলোঁ। I thought it would be great fun to visit some distant lands. মই ভাবিছিলোঁ কিছুমান দূৰৱৰ্তী দেশ ভ্ৰমণ কৰাটো বৰ আনন্দদায়ক হ'ব। One day, we arrived on a beautiful island. এদিন আমি এটা ধুনীয়া দ্বীপত উপস্থিত হৈছিলোঁ। It was covered in lush green vegetation. ইয়াত সেউজীয়া গছ-গছনিৰে আৱৰি আছিল। There were streams of clear water, trees bearing delicious fruit, and sweet-smelling flowers of many colors. তাত পৰিষ্কাৰ পানীৰ সোঁত, সুস্বাদু ফল থকা গছ আৰু বহুতো ৰঙৰ মিঠা গন্ধযুক্ত ফুল আছিল। I walked up to a stream and sat under the shade of a fragrant tree. মই এটা সোঁতলৈ গৈছিলোঁ আৰু এটা সুগন্ধি গছৰ ছাঁৰ তলত বহিছিলোঁ। I ate some fruit, drank some water, and soon fell asleep. মই অলপ ফল খাইছিলোঁ, অলপ পানী খাইছিলোঁ আৰু সোনকালে টোপনি গৈছিলোঁ। When I woke up, the ship had already sailed away, leaving me behind all alone in the island. যেতিয়া মই সাৰ পাইছিলোঁ, জাহাজখন ইতিমধ্যে আঁতৰি গৈছিল আৰু মোক দ্বীপটোত অকলে এৰি গৈছিল। I ran to the shore. মই তীৰলৈ দৌৰি গৈছিলোঁ, অৰ্থাৎ মই সাগৰৰ পাৰলৈ দৌৰি গৈছিলোঁ। I was mad with grief. মই দুখত পাগল হৈ পৰিছিলোঁ। Desperately I climbed up a tree and looked around. নিৰাশভাৱে মই এডাল গছত উঠি চাৰিওফালে চাইছিলোঁ। A little farther away, I could see a white dome-like object beside a rock. অলপ আঁতৰত মই এটা শিলৰ কাষত এটা বগা গম্বুজ সদৃশ বস্তু দেখিবলৈ পাইছিলোঁ। I wondered what it could be. মই ভাবিছিলোঁ এইটো কি হ'ব পাৰে। I went closer and discovered that it was a large egg. মই ওচৰলৈ গৈছিলোঁ আৰু আৱিষ্কাৰ কৰিছিলোঁ যে এইটো এটা ডাঙৰ কণী।
It was the egg of a huge bird. At the next moment, I saw a bird gliding down. এইটো এটা বিশাল চৰাইৰ কণী আছিল। পিছ মুহূৰ্তত মই এটা চৰাই তললৈ নামি অহা দেখিছিলোঁ। The bird sat on the egg, covering it with her wings, and dozed off. চৰাইটোৱে কণীটোৰ ওপৰত বহি তাইৰ পাখিৰে ঢাকি ৰাখিছিল আৰু টোপনি মাৰিছিল। It was the bird called Rock, about which I had heard before. এয়া আছিল ৰক নামৰ এটা চৰাই, যাৰ বিষয়ে মই আগতে শুনিছিলোঁ। I moved forward quietly. মই মনে মনে আগুৱাই গৈছিলোঁ। I tied myself to one of its legs, hoping it would take me away to a safer place. মই নিজকে ইয়াৰ এখন ঠেঙত বান্ধি দিছিলোঁ, এই আশাত যে ই মোক এটা সুৰক্ষিত স্থানলৈ লৈ যাব। Early next morning, the rock spread her wings and flew into the blue sky, carrying me away. পিছদিনা ৰাতিপুৱা ৰকে তাইৰ পাখি বিয়পাইছিল আৰু মোক কঢ়িয়াই নীলা আকাশলৈ উৰি গৈছিল। The bird landed in a deep valley that was full of diamonds and precious stones. চৰাইটো এটা গভীৰ উপত্যকাত অৱতৰণ কৰিছিল, যিখন হীৰা আৰু মূল্যৱান পাথৰেৰে ভৰি আছিল। The valley was full of huge serpents that were longer than plum trees. উপত্যকাটো বিশাল সৰ্পেৰে ভৰি আছিল, যিবোৰ খেজুৰ গছতকৈ দীঘল আছিল। The rock picked up a serpent in its beak and flew away just a moment after I had untied myself from her leg. মই তাইৰ ভৰিৰ পৰা নিজকে খুলি দিয়াৰ ঠিক এক মুহূৰ্তৰ পিছতে ৰকে ইয়াৰ ঠোঁটত এটা সৰ্প তুলি লৈছিল আৰু উৰি গৈছিল। I hid myself in a cave for fear of the deadly looking serpents. দেখাত মাৰাত্মক সৰ্পৰ ভয়ত মই নিজকে এটা গুহাত লুকুৱাই ৰাখিছিলোঁ। I was sure that I would never be able to get out of the valley of diamonds. মই নিশ্চিত আছিলোঁ যে মই কেতিয়াও হীৰাৰ উপত্যকাৰ পৰা ওলাই আহিব নোৱাৰিম। Coming out of my cave, I suddenly noticed a big chunk of meat fall just near me. মোৰ গুহাৰ পৰা ওলাই আহি থাকোঁতে হঠাতে মাংসৰ এটা ডাঙৰ অংশ মোৰ ওচৰতে পৰা মই লক্ষ্য কৰিলোঁ। Someone was throwing the meat from the top of the mountain. কোনোবাই পৰ্বতৰ ওপৰৰ পৰা মাংস দলিয়াই আছিল। The diamonds and precious stones stuck to the meat. হীৰা আৰু মূল্যৱান পাথৰবোৰ মাংসত লাগি ধৰিছিল। Presently a huge eagle swooped down, clutched the meat in its talon and flew up to the mountain top. বৰ্তমান এটা ডাঙৰ ঈগল তললৈ নামি আহিল, মাংসটো তাৰ নখেৰে খামুচি ধৰি পৰ্বতৰ ওপৰলৈ উৰি গ'ল। I understood that diamond merchants use this strange device to collect diamonds. মই বুজি পাইছিলোঁ যে হীৰা ব্যৱসায়ীসকলে হীৰা সংগ্ৰহ কৰিবলৈ এই অদ্ভুত সঁজুলিটো ব্যৱহাৰ কৰিছিল। They threw pieces of meat down into the valley. তেওঁলোকে মাংসৰ টুকুৰাবোৰ উপত্যকালৈ দলিয়াই দিছিল। The diamonds and precious stones got stuck to the meat which the eagles carried away to the mountains. হীৰা আৰু মূল্যৱান পাথৰবোৰ মাংসত লাগি ধৰিছিল, যিটো ঈগলে পৰ্বতলৈ লৈ গৈছিল। The merchants collected the diamonds from the mountain. ব্যৱসায়ীসকলে পৰ্বতৰ পৰা হীৰা সংগ্ৰহ কৰিছিল। অৰ্থাৎ হীৰা ব্যৱসায়ীসকলে যেতিয়া পৰ্বতৰ ওপৰৰ পৰা মাংসৰ টুকুৰাবোৰ উপত্যকালৈ দলিয়াই দিছিল, হীৰা আৰু মূল্যৱান পাথৰবোৰ লাগি ধৰিছিল। আৰু যেতিয়া সেই মাংসৰ টুকুৰাবোৰ পৰ্বতৰ পৰা যোৱা ঈগলে পৰ্বতলৈ কঢ়িয়াই আনিছিল, তেতিয়া সেই মাংসৰ টুকুৰাৰ পৰা ব্যৱসায়ীসকলে উপত্যকাৰ হীৰা আৰু মূল্যৱান পাথৰবোৰ সংগ্ৰহ কৰিছিল। Just then an idea came into my mind.
Why not I tie myself to a chunk of meat? ঠিক তেতিয়াই মোৰ মনলৈ এটা ধাৰণা আহিছিল, মই নিজকে মাংসৰ এটা অংশৰ সৈতে কিয় বান্ধি নিদিও? I tied myself to a chunk of meat. মই নিজকে মাংসৰ এটা অংশত বান্ধি দিছিলোঁ। The next moment I found myself being carried away swiftly along with the chunk of meat by an eagle to the top of the mountain. পিছ মুহূৰ্তত মই নিজকে এটা ঈগলৰ দ্বাৰা মাংসৰ টুকুৰাৰ সৈতে পৰ্বতৰ শীৰ্ষলৈ দ্ৰুততাৰে কঢ়িয়াই নিয়া দেখিছিলোঁ। There I hurriedly untied myself from the chunk and stood up. তাত মই খৰখেদাকৈ নিজকে টুকুৰাটোৰ পৰা খুলি থিয় হৈছিলোঁ। The merchant whom I met there was astonished to see me. মই তাত লগ পোৱা ব্যৱসায়ীজনে মোক দেখি আচৰিত হৈছিল। Who are you? He asked. আপুনি কোন? তেওঁ সুধিলে। How did you happen to come here? আপুনি ইয়ালৈ কেনেকৈ আহিল? অৰ্থাৎ চিনবাদে যেতিয়া ঈগলটোৰ সহায়ত উপত্যকাৰ পৰা পৰ্বতলৈ গৈছিল, তেতিয়া তাত থকা ব্যৱসায়ীজনে তেওঁক দেখি আচৰিত হৈছিল আৰু তেওঁ কেনেদৰে তাত গৈ পাইছিল সেই বিষয়ে সুধিছিল। I told my story. মই মোৰ কাহিনীটো কৈছিলোঁ। He listened to me with wonder and said, It's very interesting. তেওঁ আচৰিত হৈ মোৰ কথা শুনি ক'লে, এইটো অতি আকৰ্ষণীয়। I suggest you stay as my guest in my house. মই আপোনাক মোৰ ঘৰত মোৰ অতিথি হিচাপে থাকিবলৈ পৰামৰ্শ দিওঁ। অৰ্থাৎ ব্যৱসায়ীজনে চিনবাদক অতিথি হিচাপত থাকিবলৈ পৰামৰ্শ দিছিল। How about joining me in my business? মোৰ ব্যৱসায়ত মোৰ সৈতে যোগদান কৰিলে কেনে হ'ব? It would be wonderful to have you for a business partner. আপোনাক এজন ব্যৱসায়িক অংশীদাৰ হিচাপে পোৱাটো আশ্চৰ্যজনক হ'ব। I had no interest in being his partner. তেওঁৰ সংগী হ'বলৈ মোৰ কোনো আগ্ৰহ নাছিল। Nevertheless, I stayed as his guest for several days. তথাপিও মই কেইবাদিনো তেওঁৰ অতিথি হিচাপে থাকিলোঁ। Then I set off for Baghdad and my second voyage came to an end. তাৰ পিছত মই বাগদাদলৈ ৰাওনা হ'লো আৰু মোৰ দ্বিতীয় যাত্ৰা সমাপ্ত হ'ল। অৰ্থাৎ চিনবাদ নামৰ নাবিকজনে ব্যৱসায়ীজনৰ ওচৰত কেইদিনমান অতিথি হিচাপে থাকিছিল আৰু তাৰ পিছত তেওঁ বাগদাদলৈ ৰাওনা হৈছিল। তোমালোকে এইখিনিতে জানি থোৱাটো ভাল হ'ব যে এই বাগদাদ হ'ল ইৰাকৰ ৰাজধানী। গতিকে আজিৰ এই গল্পটো ইমানতে সমাপ্ত হ'ল। ধন্যবাদ।